গোটেই বিষয়টো যদিও জটিল হৈ পৰিছে বুলি কোৱা হৈছে, কিন্তু তেনেধৰণৰ জটিলতা নাই। যিহেতু ইতিমধ্যে কালি যিটো কথা ইতিমধ্যে নগাঁও মীন ব্যৱসায়ীয়ে ঘোষণা কৰিছে যে উজনিৰ তিনিচুকীয়া, ডিব্ৰুগড় অথবা যোৰহাটলৈ তেওঁলোকে মাছ নপঠিয়ায়। তেওঁলোকৰ এয়া ডাঙৰ সম্পদ আৰু এই সম্পদ কেতিয়াও উজনিলৈ নপঠিয়ায় বুলি কৈছে। আৰু ইয়াৰ মূলতে হৈছে যে উজনি অসমত যিসমূহ খাতি খোৱা লোক আছিলে, মিয়া সম্প্ৰদায়ৰ লোক আছিলে, সেই লোকসকলক আচলতে ইয়াৰ পৰা খেদি পঠিওৱাৰ বুলি এটা যি অভিযোগ উঠিছে বা তেনে ঘটনা সংঘটিত হৈছে তাক লৈ এই প্ৰতিক্ৰিয়া হৈছে। কিন্তু আমি যদি চাওঁ যোৰহাটত আচলতে নগাঁৱৰ পৰা কিমান মাছ ইয়ালৈ আহে বা কিমান মাছ ইয়াৰ জনসাধাৰণক যোগান ধৰে, এই কথাটো যদি চাওঁ, আমি যেতিয়া যিখন আমাৰ যোৰহাট নগৰৰ মুখ্য বজাৰ মাছৰ বজাৰ, এই মাছৰ বজাৰত আহি পাওঁতে আমাক এটা কথা অৱগত কৰিছে যে নগাঁৱৰ 5-6 গাড়ী ইয়ালৈ মাছ আহে, কিন্তু সেয়াও কিন্তু চহৰৰ মাজমজিয়াৰ যি মূল বজাৰ সেই বজাৰলৈ নাহে, বাহিৰে বাহিৰে কেইখনমান নিৰ্দিষ্ট বজাৰ আছে, অজন্তা বাইপাছত হওক বা বৰিগাঁৱতেই হওক বা টিয়কতেই হওক কেইখনমান গাড়ী আহে। কিন্তু যে যোৰহাটলৈ নগাঁৱৰ মাছ নাহিলেও ইয়াত কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় বুলি গ্ৰাহকেও কৈছে আৰু যিসকল ব্যৱসায়ী সেই ব্যৱসায়ীসকলেও কিন্তু এই কথাটো অৱগত কৰিছে। মই এগৰাকী আপোনাৰ ওচৰলৈকে প্ৰথমতে আহিব লাগে, মই আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথম। কি ক'ব, যিহেতু ইতিমধ্যে আপুনিও অৱগত হৈছে যে নগাঁৱৰ মাছ বন্ধ কৰি দিয়া হ'ব, অলৰেডি বন্ধ, আজিৰ পৰা বন্ধ কৰি দিয়াৰ কথা কৈছে, কি ক'ব? আজিতো অহা নাই, বন্ধ কৰি দিলেতো আমিতো তাকে ক'ব নোৱাৰোঁ, বন্ধ কৰিলে বন্ধ কৰি দিব আৰু। আমিতো আৰু চালানী মাছ বিকো আৰু বাকী ব্ৰহ্মপুত্ৰ দুই এটা মাছ বিকো, সেয়াকে বিক্ৰী কৰি আছোঁ আৰু। মানে যোৰহাটৰ ৰাইজে মাছ খাবলৈ নাপাব নেকি নগাঁৱৰ মাছ লাগিলে? মাছ খাবলৈ পাব, চালানী মাছটো পাব, আৰু আমাৰ ইয়াত যদি ক'ৰবাত ফিচাৰী মাছ ফিচাৰী আছে তেতিয়া সেই ফিচাৰী মাছ খাবলৈ পাব। সমস্যা হ'ব নেকি? সমস্যা একো নহয়, খালি যেনিবা ধৰক তাত যিটো এতিয়া তাৰ পৰা মাছটো অলপ বেছিকৈ আহে ইয়ালৈ, ইয়াত এতিয়া সিমানটো মাছ নোলায়, কম ওলায় মানে ফিচাৰীটো। এনে আমাৰ যোৰহাটত এটা দিনত কিমান মাছৰ প্ৰয়োজন হয় আপোনাৰ ধাৰণা আছে? সেইটোতো ক'ব নোৱাৰিম, কিন্তু যথেষ্টখিনি, কিন্তু কিমান সেইটোৱে ক'ব নোৱাৰিম। যোৰহাটত কিমান তাত বিক্ৰী হয় সেইটো মই নাজানো। বাহিৰৰ পৰা কিমান গাড়ী মাছ আহে আপোনালোকৰ বজাৰ? আমাৰ ইয়াত এতিয়া বাহিৰৰ গাড়ী 3-4 এনেকুৱা আহে চালানী মাছটো, 3-4 এনেকুৱা আহে চালানী মাছ। মই আৰু আছে, আৰু ব্যৱসায়ী আছে, মই তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ম। যিহেতু ইতিমধ্যে মই প্ৰথমতে দেখুৱাইছোঁ, এয়া হৈছে যোৰহাটৰ যি মাছৰ বজাৰ, সেই মাছৰ বজাৰৰ মই পৰিৱেশ দেখুৱাইছোঁ। ইয়াতে ইতিমধ্যে যিসমূহ আচলতে ব্যৱসায়ী আছে সেই ব্যৱসায়ীসকলে ইতিমধ্যে প্ৰতিক্ৰিয়া দিছে যে কিছু কিছু সামান্য অসুবিধা হ'ব পাৰে, কিন্তু সেয়াও এডজাষ্ট কৰিব পাৰে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। ইতিমধ্যে মাছ বন্ধ কৰি দিছে নগাঁৱৰ, সমস্যা হ'ব নেকি? যোৰহাটত সমস্যা নহয়, একো সমস্যা নহয়, নহয় যোৰহাটত নহয়। ইয়ালৈ কিমান মাছৰ প্ৰয়োজন হয় এটা দিনত? যোৰহাটত যিমানটো মাছ আহে ডিব্ৰুগড়ৰ পৰা আহে, তাৰপৰা আপোনাৰ শিৱসাগৰ পৰা আহে, আমাৰ ব্ৰহ্মপুত্ৰ নিমাতী পৰা আহে। যোৰহাটততো ইমান প্ৰব্লেম নপৰে, দিগদাৰ নহয়। মানে এতিয়া শেহতীয়াকৈ যোৰহাটত বহুত ফিচাৰীও কৰিছে বা মাছ পৰিছে, বহুত খেতি স্বাৱলম্বী হৈ আছে, সেইকাৰণে যোৰহাটত ইমান প্ৰভাৱ নপৰে। মানে ভালহে হ'ব নেকি? ভালহে হ'ব, কাৰণ আপোনাৰ ধাৰণা ভাল হ'ব, কাৰণ নগাঁও মাছটো ইউৰিয়া দিয়া মাছ খাই পেলাই বহুত মানুহ মৰিছে, বেমাৰো হৈছে, সেইকাৰণে যোৰহাটত ভালেই হ'ব, এইটো বন্ধ গৈছে ভালেই হৈছে। আপোনালোক ব্যৱসায়ীসকল প্ৰভাৱিত হ'ব নে? ব্যৱসায়ীসকলৰ লোকচান নহয়, যোৰহাটত ব্যৱসায়ীসকল প্ৰভাৱিত নহয়, নহয় নহয় নিশ্চয়। মই অকণমান দাদাৰ ওচৰলৈ আহিছোঁ। দাদা, যিহেতু নগাঁৱৰ মাছ বন্ধ কৰি দিয়াৰ কথা কৈছে, আপোনালোকে আপোনাৰ ইয়াতে গাড়ী আছে? ইয়াত আপোনাৰ নগাঁও মাছ আহিলেও প্ৰব্লেম নাই, আমাৰ ইয়াত লোকেলে জান বিল বহুত আছে, আপোনাৰ নগাঁও নাহিলেও টেনচন নাই। সিহঁতে ইয়াতে মাছৰ খেতিও বহুতে কৰিছে হয়নে? আমাৰ ইয়াততো লোকেল মাছেই ধৰে, নগাঁৱতো খেতি মাছে, ইউৰিয়া পটাছ দিয়া মাছ, সেইখিনি নাহিলেও আমাৰ ৰাইজে ভালে পাব। মানুহে লোকেল কৈ চালানী এইটো বিকি দিয়ে, এইটো চালানী পদাৰ্থে, মানে লোকেল বুলি যে বিক্ৰী কৰে, এতিয়া ৰাইজে অন্তত নগাঁও মাছটো লোকেল বিলকে বিকি দিয়ে, এতিয়া আমাৰ লোকেল মাছ গাড়ীত পৰি থাকে, কিন্তু বন্ধ হৈ গ'লে ভাল কথা। মানে এইটো যিটো সিদ্ধান্ত লৈছে মীন ব্যৱসায়ী নগাঁৱৰ, এইটো আমাৰ কাৰণে ভালহে হৈছে, আমাৰ ভাল হৈছে, অসমীয়াৰ কাৰণে ভাল হৈছে। আপোনালোক লোকচানত পৰিব নেকি? আমাৰ লোকেল মাছখিনি যাবগৈ, বিলৰ মাছ আহে, জান বিলৰ মাছ আহে, ক'ৰবাৰ সেই পুখুৰী মাছ আহে, সেইখিনি যাবগৈ, ব্ৰহ্মপুত্ৰ মাছ আহে,
মানে স্বাভাবিকতে যোরহাটর রাইজর কারণে এই ভাল খবর, যোরহাটর রাইজর কারণে আপনার নগাঁ মাছটা বন্ধ হয়ে গেলে আমার কারণে ভাল হব। আমার সব জানবিল মাছ হে, ব্রহ্মপুত্র মাছ হে, আর নগাঁ মাছ তো লোকেল করে কোনোবাই বিকি দিয়ে, নগা নাহিলে ভাল হবো আমার নিশ্চয়। মই এটা দেখাইছো যে ইতিমধ্যে এটা মাছ, এই মাছটো দেখুৱাইছো, এইসমূহ মাছ আচলতে ব্রহ্মপুত্রৰ বহু বহু স্থানৰ পৰা, যিহেতু যোৰহাটৰ নিমাতি জাজিমুখ আদি স্থানৰ পৰা এনে ধৰণৰ বৃহৎ বৃহৎ আকাৰৰ মাছ আহে, আৰু কিন্তু এইসমূহ মাছ যেতিয়া নগাঁৱৰ পৰা বন্ধ কৰি দিয়া হ'ব বুলি কোৱা হৈছে, আৰু যথেষ্ট আচলতে ব্যৱসায়ীসকল, যিহেতু আমি এই মুহূৰ্তত ব্যৱসায়ীসকলৰ প্ৰতিক্ৰিয়া লৈ আছোঁ, ব্যৱসায়ীসকলে যথেষ্ট তেওঁলোকৰ কাৰণে ভাল বুলিহে কৈছে, ৰাইজে সকাহ পাব এই কথাটোহে কৈছে। অকণমান মই দাদা আপোনাৰ সব আপোনাৰ পৰা ল'বলৈ, আপোনাৰ গাড়ী কোনখন? একে গাড়ী হয়, সমস্যা একো নহয়, একো নহয়, ভালে হৈছে নেকি? ভালে হৈছে, ভালে হৈছে, ভালে হৈছে। মানে নগাঁৱৰ মাছ বুলি ক'লে এনেও সবৰে মন কোচ খাই যায় নেকি, নে কি? সেইটো হয় বাৰু, অকণ কোচ খাই আৰু, নহ'লেও নহয় বাৰু সেইটো। কিন্তু নগাঁৱৰ মাছটো সস্তাত দি দিয়ে বুলি কয়, সস্তাতে হয় বাৰু, সস্তা থকাৰ কাৰণে চবেই ল'ব পাৰে অকণমান। কিন্তু এতিয়াতো বন্ধ কৰি দিছে, বন্ধ কৰিলেও কি হ'ব, আমাৰ লোকেল, আমাৰ ইয়াৰ ফিচাৰী এইবিলাক মাছেই চলিব, লোকেল মাছ দুটকা দাম হ'লেও লোকেল মাছ খাব, হয় নে? হয় হয় দাদা, এইটো কি মাছ কাটিছে? আমাৰ লোকেল নেকি? নহয়, এইটো কানপুৰ, কানপুৰৰ ৰৌ। এতিয়া নগাঁৱৰ মাছ যে বন্ধ কৰি দিছে, আপোনালোকৰ সমস্যা হ'ব নেকি? নহয় নহয়, সমস্যা গ্ৰাহকে ভালে হ'ব, ভাল হৈছে, কিহৰ কাৰণে ভাল হৈছে? অকণমান আগলৈ আহিলে সুবিধা, একদম অকণমান, মানে কিহৰ কাৰণে ভাল হ'ব বুলি ভাবিছে? মিয়া উৎপাদবোৰ বেছি হৈছে, যিহেতু ইতিমধ্যে মই দেখুৱাইছোঁ যে এনেধৰণে বিভিন্নজনে প্ৰতিক্ৰিয়া দিছে যে যি আচলতে যোৰহাটত যিসমূহ এটা দিনত যিমান মাছৰ প্ৰয়োজন হয়, সেই মাছৰ আচলতে চাহিদা যোৰহাটৰ বিভিন্ন প্ৰান্তৰ পৰা পূৰাব পৰাকৈ ইয়াতে উৎস আছে বুলি কৈছে। আৰু যিহেতু নিমাতি, মাজুলী এনেধৰণৰ বিভিন্ন স্থানৰ পৰা ব্ৰহ্মপুত্ৰৰ মাছ আহে যোৰহাটৰ বিভিন্ন প্ৰান্তলৈ, আৰু লগতে যিসমূহ আচলতে বাহিৰৰ পৰা, অন্ধ্ৰৰ পৰা ইয়াত যিখিনি মাছ আহে, সেই মাছেৰে যোৰহটীয়া ৰাইজক আচলতে জোৰাব পাৰিব বুলি ইতিমধ্যে কৈছে। কিন্তু এই যি নগাঁৱৰ পৰা মাছ বন্ধ কৰি দিয়া যি কথাটো অৱগত কৰিছে, যি বিষয়টো স্থাপন হৈছে, এই বিষয়টোৱে কোনো ধৰণৰ ব্যৱসায়ীসকলকো প্ৰভাৱ নেপেলায় বুলি কৈছে। কাৰণ আৰু যিহেতু যিসকল গ্ৰাহক, সেই গ্ৰাহকসকলক স্বাভাৱিকতে বিভিন্ন সময়ত নগাঁৱৰ মাছ লোকেল মাছ বুলি বিক্ৰী কৰে আৰু সস্তাত বিক্ৰী কৰাৰ কাৰণে বহু সময়ত আচলতে সেই নগাঁৱৰ মাছ ইতিমধ্যে ইউৰিয়া দিয়া বুলি তেওঁলোকে অভিযোগ কৰিছে, সেই মাছে বিষাক্ত মাছে সেৱন কৰি আহিছিলে বুলি কৈছে। আৰু পৰৱৰ্তী সময়ত এই যি সিদ্ধান্ত কৰিছে নগাঁও মীন ব্যৱসায়ীসকলে, সেয়া যোৰহটীয়া ৰাইজৰ কাৰণে আশীৰ্বাদ হৈছে বুলিহে অৱগত কৰিছে।